হয় পোনপ্রথমেই মই যি স্থানত উপস্থিত আছো সেই স্থানডোখৰৰ নাম মই উল্লেখ কৰিব বিচাৰিছো। সেই স্থানডোখৰ হল শিৱসাগৰ জিলাৰ শিৱসাগৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত ভাটি বনগাঁও। আৰু ভাটি বনগাঁও এই শিৱসাগৰ জিলাত এই কাৰণে সকলোৱে জনাজাত এটা নাম, কাৰণ এই অঞ্চলটো হল এটা বানাক্ৰান্ত অঞ্চল আৰু প্ৰতি বছৰে ইয়াৰ ৰাইজে বান আৰু গৰাখহনীয়া সমস্যাৰ সৈতে যুঁজ কৰি আছে। আৰু ইয়াৰ দৃশ্যসমূহ দেখিলে হয়তো কোনো হৃদয়বান লোকৰ হৃদয় ভাগি পৰিব, দুখত হয়তো চকু পানী ওলাব পাৰে, কাৰণ কেনেদৰে জীয়াই আছে এই অঞ্চলৰ ৰাইজ। মই পোনপ্ৰথমে সেই দৃশ্য যদি দেখুৱাওঁ তেতিয়া নিশ্চয় সকলোৱে অনুমান কৰিব পাৰিব যে কি ভয়ংকৰভাৱে এই ভাটি বনগাঁও অঞ্চলত গৰাখহনীয়া বিগত কেইবা দশকো জুৰি হৈ আছে। কিন্তু যিসকল জনপ্ৰতিনিধিৰ ওপৰত বিশ্বাস আৰু আস্থা ৰাখি তেওঁলোকে নিৰ্বাচনত জিকাই পঠিয়ায়, সেইসকল জনপ্ৰতিনিধি কিন্তু চকুত এই দৃশ্যসমূহ নালাগে বা তেওঁলোক এই সম্পৰ্কে হয়তো জ্ঞাত নহয়, তেওঁলোকৰ এই বিষয়ে দায়িত্ব নাই, কাৰণ তেখেতলোক অনবৰতেই ব্যস্ত থাকে ক্ষমতাৰ হকত হকত কেনেদৰে যাতে নিজৰ চকীখন বচাব পাৰে। স্থানীয় ৰাইজে এইদৰে প্ৰতিদিনে নিদ্ৰাবিহীন ৰাতি কটাবলগীয়া হৈছে, ধুই পাৰত এইদৰে তেওঁলোকে বহি থাকিবলগীয়া হৈছে, কাৰণ কোন মুহূৰ্তত কেতিয়া তেওঁলোকৰ ঘৰখন নদীৰ বুকুত সামৰি লয় কোনো ঠিক নাই। আৰু ইয়াত স্থানীয় লোকে প্ৰচেষ্টা অব্যাহত ৰাখিছে যাতে গছ দি হ'লেও বন দি হ'লেও যাতে তেওঁলোকৰ ঘৰ দুৱাৰ সা সম্পত্তি যাতে ৰক্ষা কৰিব পাৰে। অন্যহাতেদি ভগৱানো হয়তো সেইসকল জনপ্ৰতিনিধিৰ দুষ্ট, কাৰণ গৰা বান আৰু গৰাখহনীয়া শেহতীয়াকৈ মই পুনৰবাৰ উল্লেখ কৰিছোঁ যে শেহতীয়াকৈ বিগত কেইটামান দিন আগতে দিখৌ নদীৰ বাঢ়নী পানীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল আৰু ইয়াৰ পিছতে এই সমগ্ৰ অঞ্চলটো বানত ডুব গৈছিল আৰু তাৰ ফলাফলস্বৰূপে নামঘৰ পৰ্যন্ত সম্পূৰ্ণৰূপে ডুব গৈ বৰ্তমান নামঘৰ পৰ্যন্ত খহনীয়া জাহাজৰ উপক্ৰম হৈছে আৰু শিক্ষাৰ নামত এই অঞ্চলটোৰ এখনেই মাত্ৰ বিদ্যালয়, সেই বিদ্যালয়খনো বানৰ কবলত পৰি সম্পূৰ্ণৰূপে নিশেষ হৈছে। স্থানীয় লোকৰ মই মতামত এই মুহূৰ্তত ল'ব বিচাৰিম যে যথেষ্ট দুখজনক এক ছবি, এক জীয়া প্ৰতিচ্ছবি বুলি ক'ব লাগিব, য'ত হয়তো শিৱসাগৰ জিলাৰ শিৱসাগৰ বিধানসভা সমষ্টিৰ বিধায়ক অখিল গগৈ যি সকলো সময়তে জনতাৰ স্বাৰ্থৰ কথা কয়, শাসকীয় দলক সমালোচনা কৰে, কিন্তু তেওঁৰ সমষ্টিতে এনেধৰণৰ এখন গাঁও আছে যি প্ৰতি বছৰে বানত তেওঁলোকৰ অৱস্থা দুৰ্দশা পাৰ নোপোৱা হয়। কি ক'ব এই মুহূৰ্তত সাংসদ তপন গগৈ পৰ্যন্ত আছে। মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী, জলসম্পদ বিভাগৰ মন্ত্ৰী ডাঙৰীয়া আৰু যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন গগৈ ডাঙৰীয়া আৰু 108 নং শিৱসাগৰ বিধায়ক শিৱসাগৰ সমষ্টিৰ আমাৰ পূৰ্বৰ জাতীয়তাবাদী নেতা তথা বৰ্তমান অসমৰ এজন বিৰোধী দলৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াক মই আহ্বান জনাব বিচাৰিছো যে শিৱসাগৰ সমষ্টিৰ ৰুদ্ৰসাগৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত এখন ভিতৰুৱা গাঁও জৰাজীৰ্ণ জ্বলন্ত সমস্যাত জড়িত গাঁও ভাটি বনগাঁও। এই গাঁওখনৰ দুটাকৈ জ্বলন্ত সমস্যা আছে, এটা হৈছে গৰাখহনীয়া সমস্যা, এটা হৈছে যাতায়াতৰ সমস্যা। প্ৰত্যেক বছৰে বাৰিষা অহাৰ লগে লগে গাঁৱৰ ৰাইজে দুৰ্যোগ তথা জীৱনলৈ শংকা নামি আহে, ৰাইজে বানৰ ভয়ত জীৱন কটাবলগীয়া হয়। কিন্তু আমি বাৰে বাৰে দাবী জনাই আহিছো যে আমাৰ গাঁওখনৰ সমস্যাকেইটা সমাধান কৰিব লাগে, কিন্তু পূৰ্বৰ বিগত যিখন কংগ্ৰেছ চৰকাৰ সেই চৰকাৰখনৰ সমস্যাকেইটা কোনো গুৰুত্ব প্ৰদান নকৰিলে আৰু শাসনাধিষ্ঠ যিখন নেতৃত্বাধীন বিজেপি চৰকাৰ আজি পৰ্যন্ত তেখেতলোকে গুৰুত্ব প্ৰদান কৰা নাই। বৰঞ্চ বানপানী অহাৰ আগমুহূৰ্তত চৰকাৰৰ আপোনাৰ শিৱসাগৰ জিলা প্ৰশাসনৰ ফালৰ পৰা বিভাগীয় কৰ্তৃপক্ষ আহি দুডালমান বাঁহ দি গৰাখহনীয়া প্ৰতিৰোধৰ কাৰণে তেখেতলোকৰ দায়িত্ব সামৰণি মাৰে আৰু তাৰপিছত আৰু কোনো গুৰুত্ব প্ৰদান নকৰে। গতিকে আমি এতিয়া আপোনালোকে দেখিছে আজি আহিছে যে আমাৰ গাঁৱৰ যিটো একেবাৰে মূল বৰনামঘৰটো আপোনাৰ নদীৰ বুকুত যাওঁ অৱস্থা আৰু নদীৰ পৰা শূন্য দূৰত্বতে নামঘৰজনা অৱস্থিত আৰু এছপৰা গাঁৱ গ'লেই নামঘৰজনা নদীৰ বুকুত যাব। গতিকে আমি দাবী জনাইছো অখিল গগৈ ডাঙৰকে আদি কৰি অসমৰ জলসম্পদ বিভাগৰ মন্ত্ৰী ডাঙৰীয়াক যে আমাৰ অতি খুব সোনকালে গৰাখহনীয়া প্ৰতিৰোধ দাবীটো আপোনালোকে প্ৰতি বছৰে জনাই আছো, কিন্তু তেখেতলোকে কি কৰে দেখি পেলাইও সমস্যাকেইটা চকু দুটা কুলিৰ দৰে ভাও ধৰে আৰু সমস্যাকেইটা সমাধানৰ নামত কণা হাঁহক পতান দিয়াৰ দৰে য'ত নেকি 20 লাখ টকাৰ প্ৰয়োজন তাত 2 লাখ টকা দি পেলাই তেখেতলোকে সমস্যাকেইটা সমাধানৰ নামত কণা হাঁহক পতান দিয়াৰ দৰে ব্যৱস্থা কৰে আৰু তাৰে 1.5 লাখ টকা কাম কৰে আকৌ তেখেতলোকৰ পানী মেটাই তাৰে 50,000 টকা পকেটৰ আত্মঘাত কৰে। গতিকে বহুত দিন সহ্য কৰিলো, এতিয়া গাঁৱৰ ৰাইজ সুবিধ হৈছে, আমি সহ্য নকৰোঁ, দাবী জনাইছো যে সমস্যাকেইটা সমাধান কৰি দিব লাগিব খুব সোনকালে। মানে আগন্তুক যি 2024 নিৰ্বাচন লোকসভা নিৰ্বাচনত কোনো প্ৰতিনিধিকে গাঁও প্ৰৱেশ কৰিব দিয়া নহব আৰু ৰাইজৰ সহযোগত খুব সোনকালে আমি ৰাষ্ট্ৰীয় 137 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৰে ঘাইপথ অৱৰোধ কাৰ্যসূচী ল'বলৈ আমি বাধ্য হ'ম। হয়, ধন্যবাদ জনাইছো। এই মুহূৰ্তত মহিলা আছে, মহিলাসকল নিশ্চয়কৈ প্ৰতিদিনে সমস্যাৰ আপোনালোক সন্মুখীন হয়। বিশেষকৈ মই আপোনালোক এটা প্ৰশ্ন কৰোঁ যে যাতায়াত যোগাযোগ ব্যৱস্থা এই অঞ্চলত অত্যন্ত দুৰ্দশাজনক অৱস্থা, শোচনীয়, কাৰণ যিটো পথ আছিল সেই পথটোৱে গৰাখহনীয়াত বিধ্বস্ত এতিয়া। আটাইতকৈ ডাঙৰ কথা যদি প্ৰসূতি এগৰাকী, ৰাতিৰ কথা বাদ দিছো মই, দিনতো নিবলৈ কেনেধৰণৰ অসুবিধাৰ পৰা সন্মুখীন হৈ পৰিছে? আমি সেইখিনি অসুবিধা আজি অতীজৰ পৰা ভুগিয়ে আহিছো, প্ৰত্যেক বছৰে দাবী জনাই আহিছো, কিন্তু তাৰ একো ফল নাই। মানে এনেকুৱা পৰিস্থিতি হয়, আপোনাক কি ক'ম, নাৱত নিব লাগে পানী বাঢ়িলে কেতিয়াবা, মানে উপায় নাই আৰু, ফেলাত নিব লাগে,
মানে জিয়াটো ভুগিছে অত অত বছৰে ভুগি আহিছে দাবী জনাই আহিছে কিন্তু এতিয়ালৈকে কাউ গা লৰা নাই আপোনালোকৰ এতিয়া কি দাবী জনাব আপোনালোকে যে বৰ্তমান আপোনালোকৰ পঞ্চায়ত প্ৰতিজনৰ পটো পদধূলা ইয়াত পৰাই নাই তেওঁলোকে মানে যেতিয়া নিজে ইয়াত থাকিব নিজে ভুক্তভোগী হব হয়তো তেতিয়াহে বুজি পাব আঁতৰৰ পৰা দেখি থাকিলে বা শুনি থাকিলে সেইখিনি কথা গম নাপায় যত ইয়াত থকা মানুহখিনিহে গম পায় ইয়াৰ পৰিস্থিতি বা ইয়াৰ সমস্যাখিনি কেনেকুৱা আমি দাবী জনাওঁ তেওঁলোকে শলাগ লয় আৰু তাৰপিছত একদম নিদ্ৰাত মগ্ন হৈ থাকে কিবা আহ্বান জনাব নেকি মুহূৰ্তত আহ্বান এটাই জনাওঁ মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু পৰিবহণ মন্ত্ৰী জল পৰিবহণ মন্ত্ৰী ডাঙৰীয়াক আমাৰ এই গাঁওখনৰ গৰা খহনীয়া আৰু যাতায়াতৰ সমস্যাটো আমাক যাতে অলপ হ'লেও মানে সোনকালে আমাক এটা নিৰ্মূল উপায় দিয়ক হয় ধন্যবাদ এগৰাকী বৰমা আছে কিবা ক'ব নেকি আপুনি আপোনাৰ ফালৰ পৰা কিবা ক'ব নেকি মোৰ ফালৰ পৰা কি ক'ম আৰু আমাৰ গৰা খহনীয়াটো আৰু ৰাইজৰ স্বজন কৰা ৰাস্তাটো যাতে সুবিধা কৰি দিয়ে তাৰ কাৰণে আমি চৰকাৰক অনুৰোধ জনাইছোঁ হয় ধন্যবাদ জনাইছো ক্ষমতা খকৰ বাবে প্ৰতিদিনে সংবাদ মাধ্যমৰ সন্মুখত ডিঙিৰ শিৰফুলাই চিঞৰা এইসকল আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।